মৰমৰ ছাত্ৰ ছাত্ৰীসকল, লকডাউন চলি থকা বাবে স্কুল কলেজ বন্ধ হৈ আছে। ইয়াৰ ফলত তোমালোকে তোমালোকৰ জীৱনৰ অতি মূল্যৱান সময়বোৰ ঘৰতে কটাবলগীয়া হোৱা বাবে তোমালোকৰ লিখা পঢ়াত অতি ব্যাঘাত জন্মিছে। তোমালোকৰ জীৱনৰ অতি মূল্যৱান সময়বোৰ ঘৰতে নষ্ট নকৰি বিভিন্ন অনলাইন চৰ্চ বা উৎসৰ জৰিয়তে অধ্যয়ন চলাই যাবলৈ চেষ্টা কৰা। গণিত বিষয় বা ছাবজেক্টত সহায় কৰি মেথামেটিক্স ক্লাছেছ নামৰ ইউটিউব চেনেল এটি খোলা হৈছে। এই চেনেলটোত গণিত বিষয় বা ছাবজেক্টৰ পৰা সময়ে সময়ে বিভিন্ন ভিডিঅ' আপলোড দি থকা হ'ব। এই ভিডিঅ'সমূহ পাবলৈ মেথমেটিক্স ক্লাছেছ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবা। আজিৰ এই ভিডিঅ'টোত উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষ অৰ্থাৎ এইচ এছ ছেকেণ্ড ইয়াৰৰ গণিত অৰ্থাৎ মেথমেটিক্স বিষয় বা ছাবজেক্টৰ পৰা এটা পাঠ বা টপিক আলোচনা কৰিম। পাঠ বা টপিকটো হ'ল মৌলক অক্ষ। মৌলক অক্ষ ইংৰাজীত মেট্ৰাইচেছ বুলি কোৱা হয়। মেট্ৰাইচেছৰ ছিংগুলাৰ ফৰ্ম হ'ল মেট্ৰিক্স, অৰ্থাৎ মেট্ৰাইচেছটো প্লুৰেল ফৰ্মত আছে, ইয়াৰ ছিংগুলাৰ ফৰ্ম হ'ল মেট্ৰিক্স। টুৱাইচ এক্স প্লাছ থ্ৰাইচ ৱাই ইকুৱেল টু টু, ইয়াতে এক্স আৰু ৱাই দুটা চলক আছে। এইটো দুটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ, লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ। এইটোও দুটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ। টুৱাইচ এক্স প্লাছ থ্ৰাইচ ৱাই প্লাছ ফাইভ জেড ইকুৱেল টু ফাইভ, ইয়াতে এক্স ৱাই জেড তিনিটা চলক আছে। এইটো তিনিটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ, লিনিয়াৰ ইকুৱেশ্যন ইন থ্ৰী ভেৰিয়েবলছ। এই দুটাও, এইটো এটা তিনিটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ, এইটো এটা তিনিটা চলকযুক্ত ৰৈখিক এটা ৰৈখিক সমীকৰণ। এই দুটা চলকযুক্ত ৰৈখিক সমীকৰণক আমি যিদৰে সৰল পদ্ধতি বা চিম্পল মেথড এপ্লাই কৰি বা প্ৰয়োগ কৰি সমাধান কৰিব পাৰোঁ, ঠিক তেনেদৰে তিনিটা চলকযুক্ত ৰৈখিক সমীকৰণ, এতিয়া তিনিটা বা এনেকুৱা চাৰিটা চলকযুক্ত চাৰিটা ৰৈখিক সমীকৰণ, পাঁচটা চলকযুক্ত পাঁচটা ৰৈখিক সমীকৰণ, দহটা চলকযুক্ত দহটা সমীকৰণ, বা এশটা চলকযুক্ত এশটা ৰৈখিক সমীকৰণক সমাধান কৰাৰ কাৰণে চিম্পল মেথড বা সৰল পদ্ধতি উদ্ভাৱন বা আৱিষ্কাৰ কৰাৰ চেষ্টাৰ ফলতেই এই মূলক্ষ ধাৰণাটো সৃষ্টি হয়। এইবাৰ আহা আমি মূলক্ষৰ ধাৰণা বা মেট্ৰিক্সৰ কনচেপ্টটো আমি ক্লিয়াৰ কৰিলোঁ। ছটা সংখ্যা লওঁ, ধৰা হ'ল সংখ্যা ছয়টা, এক দুই তিনি চাৰি পাঁচ ছয়, এইকেইটাক যদি মই এনেকুৱাকৈ সজাওঁ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকুৱাকৈ সজাওঁ, এই সজ্জাটো এইটো সজ্জাটো আয়তীয় হৈছে, কিন্তু এনেকুৱাকৈ সজাব নোৱাৰি। ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকুৱা ক্ৰমত থাকিব লাগিব, ক্ৰম সাপেক্ষে আয়তীয় সজ্জাত হ'ব লাগিব, ক্ৰম সাপেক্ষে আয়তীয় অৰ্ডাৰ্ড ৰেক্টেংগুলাৰ এৰে। অৰ্থাৎ এই সংখ্যা বা ফলনো হ'ব পাৰে, এইবোৰক এই সংখ্যা বা ফলনো হ'ব পাৰে, এইবোৰক ক্ৰম সাপেক্ষে আয়তীয় সজ্জাত সজোৱাকে মৌলক অক্ষ বুলি কোৱা হয়। মৌলক অক্ষত ইয়াতে এইবোৰক শাৰী বুলি কোৱা হয়, এইটো শাৰী, এইবোৰ শাৰী, ইয়াতে দুটা শাৰী আছে, এটা শাৰী দুটা শাৰী, আৰু এইবোৰ স্তম্ভ, এটা স্তম্ভ দুটা তিনিটা তিনিটা স্তম্ভ আছে, এইটো প্ৰথম শাৰী দ্বিতীয় শাৰী, প্ৰথম স্তম্ভ দ্বিতীয় স্তম্ভ তৃতীয় স্তম্ভ, এই শাৰীৰ দুটা শাৰী আছে, এই দুটা শাৰী আৰু স্তম্ভ তিনিটা আছে, এই শাৰীৰ সংখ্যা আৰু স্তম্ভৰ সংখ্যা পূৰণ কৰিলে, এই যে আমি সংখ্যা লৈছিলোঁ ছটা, ইয়াৰ সমান হ'ব লাগিব। ইয়াতে সংখ্যাকেইটা আছিল, ছটা সংখ্যা আছিল, এই ছটা সংখ্যা ইয়াতে দুই তিনি গুণ ছয় সমান হ'ল। কিন্তু যদি ধৰা হয় যে ইয়াতে এটা শাৰী আছে, ইয়াতে দুটা শাৰী আছে, আৰু ইয়াতে স্তম্ভ এটা দুটা তিনিটা চাৰিটা স্তম্ভ আছে, তেতিয়াহ'লে কিমান হ'ব, দুই চাৰি গুণ কিমান হৈছিল, আঠ হ'ব। কিন্তু ইয়াতে আমি সংখ্যাকেইটা লৈছিলোঁ, ছয়টা লৈছিলোঁ, গতিকে এইটো এইটো মৌল অক্ষ নহয়, কিন্তু এইটো মৌল অক্ষ হয়। মৌল অক্ষ কাক বুলি কোৱা হয়, মৌল অক্ষ হ'ল কিছুমান সংখ্যা বা ফলনৰ ক্ৰম সাপেক্ষে আয়তীয় সজ্জা
সজ্জা, সজ্জাকে সজ্জাত সজোৱাকে মূলক্ষ বুলি কোৱা হয়। এইটো এটা মৌলক অক্ষ, মৌলক অক্ষক ইংৰাজী বৰফলা বা কেপিটেল লেটাৰেৰে বুজোৱা হয়। এইটো এটা মৌলক অক্ষ, এই মৌলক অক্ষৰ এইবোৰ সংখ্যা, এই সংখ্যাবোৰক মৌল অক্ষৰ মৌল বুলি কোৱা হয়। এই সংখ্যাবোৰক মৌল অক্ষৰ মৌল বুলি কোৱা হয়। আকৌ এই এই মৌল এই অনুভূমিকভাৱে থকা, এই অনুভূমিকভাৱে থকা এই মৌলৰ ৰেখাবোৰক শাৰী বুলি কোৱা হয়। এইটো শাৰী বা ৰ বুলি কোৱা হয়। এই অনুভূমিকভাৱে থকা মৌলৰ ৰেখাবোৰক শাৰী বা ৰ বুলি কোৱা হয়, শাৰী বা ৰ। এইটো প্ৰথম শাৰী বা ফাৰ্ষ্ট ৰ, এইটো দ্বিতীয় শাৰী ছেকেণ্ড ৰ, তৃতীয় শাৰী বা থাৰ্ড ৰ। আৰু উলম্বভাৱে থকা এই মৌলৰ ৰেখাডালক স্তম্ভ বুলি কোৱা হয়, স্তম্ভ বা কুলম বুলি কোৱা হয়, স্তম্ভ বা কুলম বুলি কোৱা হয়। এইটো এইটো প্ৰথম স্তম্ভ বা ফাৰ্ষ্ট কুলম, এইটো দ্বিতীয় স্তম্ভ বা ছেকেণ্ড কুলম, এইটো থাৰ্ড কুলম বা তৃতীয় স্তম্ভ, এইটো চতুৰ্থ স্তম্ভ বা ফৰ্থ কুলম। আকৌ ইয়াতে কিমানটা শাৰী আছে, এটা দুটা তিনিটা শাৰী আছে, আৰু কিমানটা স্তম্ভ আছে, এটা দুটা তিনিটা চাৰিটা স্তম্ভ আছে, চাৰিটা স্তম্ভ আছে। এই মৌলক অক্ষটোৰ ঘাত বা অৰ্ডাৰ থ্ৰী বাই ফ'ৰ বুলি কোৱা হয়। থ্ৰী বাই ফ'ৰ, এই তিনিটোৱে শাৰী বুজাইছে, মৌলকটোত তিনিটা শাৰী আছে, এই চাৰিটোৱে মৌলকটোত চাৰিটা স্তম্ভ থকা বুলি বুজাইছে। এইটো ক্ৰছ বুলি পঢ়া নহয়, এইটো থ্ৰী বাই ফ'ৰ বুলি পঢ়া হয়। এইটো এটা মৌলক অক্ষ, মৌলক অক্ষটোত এইবোৰ এইবোৰক এই সংখ্যাবোৰক মৌলক অক্ষটোত মৌল বুলি কোৱা হয়। অনুভূমিকভাৱে থকা মৌলৰ ৰেখাডালক ৰেখাবোৰক শাৰী বুলি কয়। এতিয়া তিনিটা শাৰী আছে, প্ৰথম শাৰী, দ্বিতীয় শাৰী, তৃতীয় শাৰী, আৰু উলম্বভাৱে থকা মৌলৰ ৰেখাডালক স্তম্ভ বুলি কয়, ৰেখাবোৰ ৰেখাবোৰক স্তম্ভ বুলি কয়। এনেকুৱা ৰেখা কিমানডাল আছে, এডাল, দুডাল, তিনিডাল, চাৰিডাল। আকৌ এইটো কিয় মৌল অক্ষ বুলি কিয় কোৱা হয়, এইটোত যিবোৰ সংখ্যা আছে এই সংখ্যাবোৰ ক্ৰম সাপেক্ষে আয়ত্ত অনুবিন্যাসত আছে, সেয়েহে এই ইয়াক মৌল অক্ষ বুলি কোৱা হয়। নাইবা আমি এনেকুৱাকৈ ক'ব পাৰোঁ, ইয়াতে কিমানটা মৌল আছে, এনেকুৱা বাৰটা মৌল আছে। অৰ্থাৎ যদি কোনো ইয়াতে বাৰটা মৌল দিয়া আছে, এই বাৰটা মৌলক আমি বাৰৰ যিকোনো দুটা উৎপাদক, অৰ্থাৎ আমি যদি এনেকুৱা ইয়াতে তিনিটা শাৰী লৈছোঁ আৰু চাৰিটা স্তম্ভ লৈছোঁ, এই এই দুটাৰ পূৰণফল এই বাৰ হ'ব লাগিব, এনেকুৱাকৈ যদি সজাব পাৰোঁ, বা ইয়াক আমি এনেকুৱাও সজাব পাৰোঁ, এক পূৰণ বাৰ, দুই পূৰণ ছয়, তিনি পূৰণ চাৰি, চাৰি পূৰণ তিনি, ছয় পূৰণ দুই, আৰু বাৰ পূৰণ এক, এনেকুৱা সজাব পাৰোঁ। এই এনেকুৱা যিকোনো এটাত যদি এই বাৰটা সংখ্যাক আমি এনেকুৱা সজ্জাত যদি যিকোনো এটা সজ্জাত সজাওঁ, তেতিয়াহ'লে তাক মৌল বুলি কোৱা হ'ব। মৌল অক্ষৰ সংখ্যাটো আমি এনেকৈ এনেধৰণে দিব পাৰোঁ, এটা এম এন, এম পূৰণ এন, এম এন সংখ্যা বা ফলন, ফলনটো বাস্তৱ বা কাল্পনিক হ'ব পাৰে। তোমালোকৰ দ্বিতীয় বৰ্ষৰ পাঠ্যপুথিৰ চিলেবাছত অকল বাস্তৱ সংখ্যাৰ বিষয়ে আলোচনা আছে। এটা এম এন সংখ্যা বা ফলন আমি ইয়াতে বাস্তৱ সংখ্যাৰ ওপৰতে আলোচনা কৰিম, তোমালোকে আগলৈ কাল্পনিক সংখ্যাও পাবা মৌল অক্ষত। এটা এম এন সংখ্যা বা ফলন বাস্তৱ বা কাল্পনিকৰ সংহতি এটা, আমি যেনেকুৱা ঠিক এতিয়া আমি লৈছিলোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স লৈছিলোঁ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স সংহতি আয়তে সজ্জাত, আমি সজ্জাবোৰ কেনেকুৱা আছিল, আয়তে সজ্জাত আছিল, সজ্জাত এমটা শাৰী, ইয়াতে কিমানটা শাৰী লৈছিলোঁ আমি, তিনিটা শাৰী, আৰু এনটা স্তম্ভত সজোৱাকৈ এটা এম বাই এন মৌল অক্ষ বা মেট্ৰিক্স বোলা হয়। নাইবা আমি এনেকুৱা ক'ব পাৰোঁ যে কিছুমান সংখ্যা বা ফলনক ক্ৰম সাপেক্ষে আয়তে আয়তে সজ্জাত সজোৱাকৈ মৌল অক্ষ বুলি কোৱা হয়। ইয়াৰ পিছত আমি ইয়াৰ পিছত চাম এই যে মৌল অক্ষটোত এইবোৰ সংখ্যা আছে বা ফলনো থাকিব পাৰে, এইবোৰক
মৌল অক্ষটোৰ মৌল বুলি কোৱা হয়, মৌল বা এলিমেণ্ট বুলি কোৱা হয়। সংখ্যা বা ফলনবোৰক মৌল অক্ষৰ মৌল বোলা হয়। এবাৰ আমি চাম এই যে অনুভূমিক এই মৌল, এইবোৰ মৌল আছে, এই অনুভূমিকভাৱে থকা মৌলৰ ৰেখা, এই ৰেখাবোৰক শাৰী বুলি কয়। এইটো প্ৰথম শাৰী, এইটো দ্বিতীয় শাৰী, এইটো তৃতীয় শাৰী। অনুভূমিকভাৱে থকা মৌলৰ ৰেখাবোৰক শাৰী বুলি কোৱা হয়। অনুভূমিকভাৱে থকা মৌলবোৰৰ ৰেখাডালক বা ৰেখাবোৰক শাৰী বোলা হয়। আৰু এই যে মৌলবোৰ আছে, মৌলবোৰ স্তম, এই ৰেখা মৌলবোৰৰ ৰেখা এইডাল কি আছে, উলম্বভাৱে আছে। এই উলম্বভাৱে থকা, এই উলম্বভাৱে থকা ৰেখা বিশিষ্ট মৌলবোৰক মৌল কক্ষৰ স্তম্ভ বুলি কোৱা হয়। উলম্বভাৱে থকা ৰেখা বিশিষ্ট মৌলবোৰক মৌল কক্ষৰ স্তম্ভ বা উলম্ব বুলি কোৱা হয়। উলম্ব ৰেখা বিশিষ্ট মৌলবোৰক মৌল কক্ষৰ স্তম্ভ বোলা হয়। এতিয়া এই মৌল কক্ষটোত চাম কিমানটা শাৰী আছে, এটা শাৰী, দুটা শাৰী, তিনিটা, তিনিটা শাৰী আছে। আৰু স্তম্ভ কিমান আছে, এটা, দুটা, তিনিটা, চাৰিটা স্তম্ভ আছে। 3/4 ইয়াক ঘাট বুলি কোৱা হয়। ঘাট মৌলকটোৰ ঘাট, এই মৌলকটোৰ ঘাট কিমান, 3/4, ঘাট 3/4। যদি ইয়াতে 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 তিনিটা শাৰী আছে, তিনিটা শাৰীৰ সলনি এমটা শাৰী থাকিব পাৰে। আৰু যদি এনেকুৱা এটা মৌলক দিয়া থাকে, তো এমটা শাৰী থাকে আৰু এনটা স্তম্ভ থাকে, তেতিয়াহ'লে এমটা শাৰী আৰু এনটা যদি স্তম্ভ থাকে, তেতিয়াহ'লে সেই মৌলকটোৰ ঘাট হ'ব m/n, ঘাট হ'ব m/n। মৌল অক্ষৰ ঘাট, অৰ্ডাৰ অফ এ মেট্ৰিক্স, এমটা শাৰী আৰু এনটা স্তম্ভ বিশিষ্ট মৌল অক্ষৰ এটাক m/n ঘাটৰ মৌল অক্ষ বোলা হয়। অৰ্থাৎ এমটা শাৰী আৰু এনটা যদি স্তম্ভ থাকে, মৌল অক্ষটোৰ ঘাট হ'ব m/n। এতিয়া এই এই মৌল অক্ষটোত কিমানটা মৌল আছে বা এলিমেণ্ট আছে, তো আমি যদি গণনা কৰোঁ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, অর্থাৎ 12টা আছে। আমি এনেকুৱা গণনা কৰিব নালাগে, আমি এই ইয়াৰ ঘাটটো চাম, ঘাট কিমান, ঘাট 3/4 আছিল, গতিকে 3 × 4 = 12, অর্থাৎ 12টা মৌল আছে। যদি এটা মৌলৰ মৌল অক্ষৰ আমি ঘাট জানো, ঘাট জানিলে তেতিয়া মৌলত মৌল অক্ষটোৰ মৌলৰ সংখ্যা আমি ঘাটৰ ওপৰত চাই নিৰ্ভৰ ক'ব পাৰিম। কাৰণ এই ঘাটটো যেতিয়া পূৰণ কৰি দিয়ে, এইটোৱে কি বুজায়, এইটো শাৰী আছিল আৰু এইটো স্তম্ভ হৈছিল। অৰ্থাৎ শাৰীৰ সংখ্যাৰ সৈতে স্তম্ভৰ সংখ্যা পূৰণ কৰিলে যিমান হ'ব সিমানেই হ'ব মৌল অক্ষটোৰ মৌলৰ সংখ্যা। যদি এটা m/n ঘাটৰ আমাক মৌল অক্ষ দিয়া আছে, এই মৌল অক্ষটোৰ মৌলৰ সংখ্যা কিমান, তেতিয়া আমি কি কৰিম, এই m-ৰ লগত এনটো পূৰণ কৰি দিম, এইটোৱে হ'ব মৌল অক্ষটোৰ মৌলৰ সংখ্যা। এটা m/n ঘাটৰ ঘাটৰ m/n ঘাটৰ মৌল অক্ষৰ মৌলৰ সংখ্যা হ'ব mn। অৰ্থাৎ এই ইয়াতে এমটো কি বুজাইছিল, শাৰীৰ সংখ্যা, আৰু এনটোৱে স্তম্ভৰ সংখ্যা। স্তম্ভৰ সংখ্যা আৰু শাৰীৰ সংখ্যা পূৰণ কৰিলে যিমান হ'ব সিমানেই হ'ব মৌল অক্ষটোৰ মৌলৰ সংখ্যা। এতিয়া যদি আমাক এটা মৌল অক্ষৰ মৌলৰ সংখ্যা দিয়া থাকে, এটা মৌল অক্ষৰ মৌলৰ সংখ্যা দিয়া থাকে, যদি এটা এটা এনেকুৱা এটা মৌল অক্ষৰ এ, এত এ মৌলটোত 8টা মৌল আছে, 8টা মৌল বা এলিমেণ্ট আছে, 8টা মৌল বা এলিমেণ্ট আছে। এই 8টা মৌল বা এলিমেণ্টেৰে আমি এই মৌল অক্ষটোৰ সম্ভৱপৰ কি কি ঘাট হ'ব এইটো উলিয়াব লাগে। আমি ঘাট যিটো হ'ব সেইটোৰ পূৰণফল এই 8 হ'ব লাগিব। আমি এনেকুৱা এটা ল'ব পাৰোঁ 1 × 8, এনেকুৱা এটা ল'ব পাৰোঁ, কাৰণ 1 × 8 এইটো হ'ব লাগিব পূৰণফল, ঘাট ঘাটৰ পূৰ এই সেইটো আৰু এইটোৰ পূৰণফল এইটো হ'ব লাগিব। 2 × 4 = 8 এনেকৈ ল'ব পাৰোঁ, 3 দিন নহ'ব, 4 × 2 = 8 হ'ব, আৰু এটা 8 × 1 = 8 হ'ব। এইকেইটা আমি ল'ব পাৰোঁ। যদি আমাক এটা মৌল অক্ষ দিয়া থাকে, ধৰি লোৱা হ'ল এই এটা মৌল অক্ষ, এই মৌল অক্ষটো 8টা মৌল আছে, ইয়াৰ সম্ভৱপৰ ঘাট হ'ব 1/8, 2/4, 4/8 আৰু 8/1। কাৰণ এইমাত্ৰ আমি পাইছোঁ এটা m/n ঘাট
खातर मौल अक्षर मौलर संख्या कि एम बन युटा पूरण करूटा पूरण फल यू समान हम लगे यू आम पूरण कर आठ दु चार गुण आठ चार दु गुण आठ आठ एक गुण आठ यू प्रथम शारी बुझा से ये स्तम्भ बुझा से आम मौल अक्षर गठन करूँ जो एट शारी और आठटा स्तम्भ थके नाइबा एने मौल अक्षर गठन करूँ जो दूटा शारी चार स्तम्भ थके नाइबा एने मौल अक्षर गठन करूँ जो चार शारी और दूटा स्तम्भ थे आम एने मौल अक्षर गठन करूँ जो आठटा शारी और एट स्तम्भ थके धरा हल आम यार मौल अक्षर दिया मौल अक्षर तो दूटा मौल दिया आम दूटा मौल आ जिरो और वान दो मौल आए मौल और मौल अक्षर तो कि घट हल टू बु अर्थात दो शारी और दो स्तम्भ आए धरा हल मौल अक्षर तो ए वान वान ए वान टू ए टू वान ए टू टू यू मैं कि लिखी चाबास प्रथम इनके लिखी लबा ए ए ए ए यह प्रथम शारी आए गए प्रथम तो वान हम ये वान हम यू द्वित शारी आए गए प्रथम तो टू हम टू हम यू इबार स्तम्भ चाह लगा कौन स्तम्भ आज प्रथम स्तम्भ आए गए वान हम यू वान हम यू कौन स्तम्भ आज द्वित स्तम्भ आज गए टू हम यू टू हम प्रथम कटा कि शारी बुझा से प्रथम शारी प्रथम स्तम्भ आज प्रथम शारी आज द्वित स्तम्भ आज द्वित शारी आज प्रथम स्तम्भ आज द्वित शारी आज द्वित स्तम्भ आज यूर घट कि टू बै टू पावर डार टू बै टू यहाँ आम मौल दिया मौल दूटा लम कि मौल मौल अक्षर गठन करम निर्णय कर दिया आम मौल संख्या निर्णय कर दिया इतना आम एने तुम एने के मौल अक्षर गठन करा मैं ये जिरो दी पार तुम वान दुरा इतने वान दी पार जिरो वान एने मौल अक्षर गठन करजने इंके गठन करते वान दु ये जिरो दु ये वान दु जिरो दु एने गठन करे कोबा इते वान दु वान दु वान दु जिरो दु एने एने गठन करे एने एने कि आम मौल अक्षर गठन करूर कारण सीम्पल सहजे मन रखिले हल ये दूटा मौल ये दूटा मौल दिया अर्थात आम ए वान वान आम जिरो वान बहब अर्थात आम हाथ दूटा उपाय आए एट जिरो बहब वान बहब गए आम हाथ दूट उपाय आज ठीक तैनाते जिरो वान बहब ये आम दो उपाय आज यू तो आम दुईरण बहब पारे आम दुईरण बहब पार मौल अक्षर कि आता आता हमें ये मौल अक्षर तो कि यू प्रथम स्थान आम कि बहब पार दुईरणे इते ए वान टू मौल मौल तो आम जिरो वान कि बहब पारो दुईरणे इतने इतने ठीक है यू पूरण करे कि हम टू टू दि पावर फोर अर्थात षोलता एनेकवा जिरो और जो वान दो जिरो वान वान टू दी पे दो मौल दिया थके मौल ल टू बै टू मौल अक्षर गठन कर दिया है तीन आम कि मौल अक्षर गठन करोलता इते कि आते आट यू आट और यू हल ये गोटेक हल मौल अक्षर संख्या मौल अक्षर संख्या इते चाह ला इते आठटा मौल आठटा मौल ए मौल आठटा मौल आम आठटा मौल कि सम्भवपर कि घटर मौल अक्षर आम सम्भवपर कि घटर आम मौल अक्षर गठन करूँ इतना वान बट टू बोर फोर बू और एट बन अर्थात ये दूटा पूरण कर पूरण फल यू हम यू माल्टिप्लाई कर यू हम यू माल्टिप्लाई कर यू हम और यूर लगता यू पूरण कर पूरण फल यू हम कि इते कि इते आम दो मौल दिया मौल अक्षर दो मौल दिया मौल अक्षर तो सहयत यह मौल अक्षर सहयत आम टू बु घटर कि मौल अक्षर गठन करूँ हल यू अर्थात जी मौल दिया जो दो मौल दिया हम और इते
এই দুটা খাতৰ পূৰণ কৰি দিলা, দুই দুগুণ চাৰি অৰ্থাৎ ফ'ৰ। যদি আমাক তিনিটা মৌল দিয়া থাকে, জিৰ' ওৱান টু দিয়া থাকিল বা যিকোনো তিনিটা মৌল দিয়া থাকিল আৰু আমাক থ্ৰী বাই থ্ৰী খাতৰ এটা মৌলক্ষ নিৰ্ণয় কৰিব দিয়া হয়, তেতিয়াহ'লে আমি সহজতে আমি জানিম ইয়াতে জিৰ' ওৱান টু আছে, গতিকে তিনিটা কেইটা মৌল আছে, তিনিটা, আৰু ইয়াতে কি আছে, ইয়াতে তিনি তিনি গুণ ন, গতিকে নাইন হ'ব। আমাক যদি দুটা মৌলক্ষ দিয়া থাকে জিৰ' আৰু ওৱান, আৰু যদি আমাক থ্ৰী বাই থ্ৰী ঘাটৰ এটা মৌলক্ষ নিৰ্ণয় কৰিব দিয়া হয় তেতিয়াহ'লে মৌলৰ সংখ্যা কেইটা কেইটা দিয়া আছে, মৌলৰ সংখ্যা দুটা, টু আৰু তিনি তিনি গুণ ন, ইয়াৰ এইটো যি পূৰণ এইটো যিমান হ'ব তো 512, ঠিক তেনেকৈ এইটো তোমালোকে উলিয়াই ল'বা। আমি এতিয়ালৈকে মৌল অক্ষ মেট্ৰিক্স কাক বোলে, মৌল অক্ষৰ মৌলৰ সংখ্যা এলিমেণ্টছ অফ মেট্ৰিক্স, মৌল অক্ষৰ শাৰী ৰ অফ মেট্ৰিক্স, মৌল অক্ষৰ স্তম্ভ কুলম অফ মেট্ৰিক্স আৰু মৌল অক্ষৰ ঘাট অৰ্ডাৰ অফ মেট্ৰিক্স আলোচনা কৰিলোঁ। এতিয়া এইখিনিৰ সৈতে সম্পৰ্কিত অনুশীলনী তিনি দশমিক একত থকা প্ৰশ্নসমূহ আলোচনা কৰিম। হা, আমি প্ৰশ্নসমূহলৈ আগবাঢ়ো। এক নম্বৰ প্ৰশ্নটো দিয়া আছে এটা মৌল অক্ষ, এই মৌল অক্ষটোৰ ঘাট লিখিব দিয়া হৈছে, মৌল অক্ষটোৰ মৌলৰ সংখ্যা লিখিব দিয়া হৈছে আৰু এইকেইটা মৌল কেইটা উলিয়াব দিয়া হৈছে, এ চাফিক্স 13, এ চাফিক্স 21, এ চাফিক্স 33, এ চাফিক্স 24, এ চাফিক্স 23। এই মৌল অক্ষটোত আমি প্ৰথমতে চাব লাগিব কিমানটা শাৰী আছে, এটা শাৰী, দুটা শাৰী, তিনিটা শাৰী আৰু কিমানটা স্তম্ভ আছে, এটা স্তম্ভ, দুটা, তিনিটা, চাৰিটা স্তম্ভ আছে, তিনিটা শাৰী আছে, প্ৰথমতে শাৰীটো লিখিব লাগিব, তাৰপিছত চাৰি, গতিকে মৌল অক্ষটোৰ ঘাট হ'ল 3/4, মৌল অক্ষটোৰ ঘাট বা অৰ্ডাৰ হ'ল 3/4, এতিয়া তিনিটা ৰ আছে আৰু চাৰিটা কুলম আছে, গতিকে ইয়াৰ অৰ্ডাৰ হ'ল 3/4। এইবাৰ আমি উলিয়াব লাগে মৌল অক্ষটোৰ মৌলৰ সংখ্যা, এটা মৌল অক্ষত যিমানটা শাৰী থাকে আৰু যিমানটা শাৰী আৰু যিমানটা স্তম্ভ থাকে, এই শাৰীৰ সংখ্যা আৰু স্তম্ভৰ সংখ্যাৰে পূৰণ কৰিলে সংখ্যাটো যিমান হ'ব সিমানেই হ'ল মৌল অক্ষটোৰ মৌলৰ সংখ্যা। এতিয়া কিমান আছে, তিনিটা শাৰী আছে, চাৰিটা স্তম্ভ আছে, তিনি চাৰি গুণ 12, গতিকে এই মৌল অক্ষটোত মৌলৰ সংখ্যা হ'ব, এই মৌল অক্ষটোৰ মৌলৰ সংখ্যা হ'ব 12। ইয়াৰ পিছত আমাক নিৰ্ণয় কৰিব, 3 নম্বৰত নিৰ্ণয় কৰিব দিয়া হৈছে এই মৌলকেইটা, প্ৰথম এইটো মৌল উলিয়াব দিয়া হৈছে এ লয়াৰ চাফিক্স 13, এইটো 13 নহয়, 13 নহয়, এইটো 13, ওৱান, এইটো ওৱানে কি বুজাইছে, একে বুজাইছে প্ৰথম শাৰী, তাত প্ৰথম শাৰী কোনটো, এইটো শাৰী, আৰু তিনিয়ে কি বুজাইছে, তিনিয়ে বুজাইছে তৃতীয় স্তম্ভ, অৰ্থাৎ প্ৰথম শাৰী আৰু তৃতীয় স্তম্ভত থকা মৌলটো কোনটো আছে, প্ৰথম শাৰী আৰু তৃতীয় স্তম্ভ, এইটো প্ৰথম স্তম্ভ, দ্বিতীয় প্ৰথম স্তম্ভ, দ্বিতীয় স্তম্ভ, তৃতীয় স্তম্ভ আৰু প্ৰথম শাৰী, গতিকে এই 13 কোনটো মৌল হ'ব, এইটো 19, এ 21, টু কি বুজাইছে, দ্বিতীয় শাৰী, এ ওৱানে কি বুজাইছে, প্ৰথম স্তম্ভ, প্ৰথম শাৰী, দ্বিতীয় শাৰী আৰু কোন প্ৰথম স্তম্ভ, গতিকে এইটো মৌল, দ্বিতীয় শাৰী, প্ৰথম স্তম্ভ, এ 21, গতিকে এইটো 35, এ 33, এ 3 তৃতীয় শাৰী, তৃতীয় স্তম্ভ, তৃতীয় শাৰী, 1 নম্বৰ শাৰী, 2 নম্বৰ শাৰী, তৃতীয় 3 নম্বৰ শাৰী আৰু তৃতীয় স্তম্ভ, 1 নম্বৰ স্তম্ভ, 2 নম্বৰ স্তম্ভ, 3 নম্বৰ স্তম্ভ, গতিকে এইটো কিমান হ'ব, -5। তোমালোকে এইটো আৰু এইটো নিজে কৰি ল'বা। আমি জানো যে যদি এটা মৌল অক্ষত এমটা শাৰী আৰু এনটা স্তম্ভ থাকে তেতিয়াহ'লে মৌল অক্ষটোৰ ঘাট হয় m/n, ঠিক তেনেকৈ ইয়াতে এই মৌল অক্ষটোত তিনিটা শাৰী আছিল, চাৰিটা স্তম্ভ আছিল, গতিকে ইয়াৰ ঘাট 3/4। আকৌ আমি জানো যে এটা মৌল অক্ষত যদি মৌল অক্ষৰ ঘাট যদি m/n হয় তেতিয়াহ'লে এই মৌল অক্ষটোত মৌলৰ সংখ্যা হয় mn, ঠিক তেনেকৈ এই মৌল অক্ষটোত ঘাট কিমান, থ্ৰী
थ्री बाय फोर गति के मूल संख्या तीन चार गुण बार गति कि हम बार आको यू ऊल पड़े ए वान थ्री की बुझा से यू मूल जी मूल प्रथम हार प्रथम हार और तृतीय स्तम्भ आसे मूल कौन तो मूल प्रथम हार और तृतीय स्तम्भ आस नाइन्टीन और ए साफिक्स टू वान तरह मूल जी मूल द्वित हार एक नम्बर स्तम्भ आस द्वित हार एक नम्बर स्तम्भ थका मूल तो हम थार्टी फाइव बाकी क्या ठीक एनक तुम लोग निजे ला इवर्त प्रश्न लम आगवाड़ा दु नम्बर प्रश्न तो हल एट मूल अक्षर मूल संख्या चौबीस हम यार सम्भवर घाट कि हम पारे आम एने घाट लब लगे जब घाट लब लगे और घाट तार घाट लब लगे और घाट जी जी स्तम्भ मूल शारी बुझा और जी स्तम्भ बुझा तो पूरण फल कर ट्वेंटी फोर हम लगे गति के लिए प्रथम तो लो पार वान ट्वेंटी फोर अर्थात एट शारी चौबीसा स्तम्भ लो पार एक चौबीस गुण चौबीस हम आको आम दूटा शारी बारटा स्तम्भ लो पार ता शारी और आठटा स्तम्भ लो पार चार शारी छा स्तम्भ लो पार पाँचा लो नो कि पाँच पाँच क्या एने गुणित जी पूरण कर चौबीस है आम छा लो पार छा शारी लो पार और चार स्तम्भ छः चार गुण चौबीस बामि एने लो पार ट्वेल्व टू जा ट्वेंटी फोर ट्वेंटी फोर वन जा ट्वेंटी फोर अर्थात सम्भवपर घाट एक कटा हम एट मूल अक्षर मूल संख्या जो चौबीस दिया था यार सम्भवपर घाट कि हम एट हम वन बै ट्वेंटी फोर टू बै ट्वेल्व थ्री बै एट्टीन फोर बै सिक्स सिक्स बै फोर ट्वेल्व बै टू ट्वेंटी फोर बै टू घाट सदा वन बै ट्वेंटी फोर इनको पढ़ा क्रस पढ़ा ना वन बै पढ़ोते वन बै ट्वेंटी फोर टू बै ट्वेल्व थ्री बै बै बुली थ्री बै एट एनक पढ़ा है गति के एट मूल अक्षर मूल संख्या चौबीस हम यार सम्भवपर घाट हम एट मूल अक्षर मूल संख्या ट्वेंटी फोर हम यार सम्भवपर घाट हम वन बै ट्वेंटी फोर टू बै ट्वेल्व थ्री बै एट सिक्स बै फोर सिक्स बै फोर फोर बै सिक्स सिक्स बै फोर ट्वेल्व बै टू और ट्वेंटी फोर बै वान प्रश्न तो द्वितीय अंश दिया से यार मूल संख्या तेरह हम इक हम अर्थात मूल अंश तो मूल संख्या तेरह हम इक हम यार मूल संख्या तेरह हम सम्भवपर घाट हम कि हम घाट एट वन बै थार्टीन हम और एट थार्टीन बै वन हम तेरह गुण तेरह तेरह हम लगे पूरण फल यह पूरण कर पूरण फल तेरह हम लगे तेरह गुण एक तेरह गुण तेरह और तेरह गुण तेरह यार बाहर एने बेलेग संख्या ना जा दूटा संख्या पूरण कर तेरह हम तुम लोग तीन नम्बर प्रश्न तो निजे चेस्ा करा आम इवर्ती अर्थात चार नम्बर प्रश्न तो लगवाड़ी चार नम्बर प्रश्न तो दिया टू बै टू मूल कक्ष मूलबूर दिया मूल कक्ष तो निर्णय कर समाधान एट टू बै टू मूल कक्ष हल ए ये मूल तो दूटा शारी थी और दूटा स्तम्भ देखिए दूटा शारी एट शारी दूटा शारी स्तम्भ आको दूटा देखिए एट स्तम्भ दूटा स्तम्भ आम यूर लिखीम के प्रथम जीतु यू प्रथम शारित आसे गति के वान वान लिखीम यू द्वित शारित आस टू टू लिखीम यू प्रथम स्तम्भ आसे गति के वान वान लिखीम यू द्वित स्तम्भ आसे गति के टू टू लिखीम प्रथम प्रथम शारी बुझा ये स्तम्भ बुझा अर्थात ये प्रथम प्रथम मूल तो प्रथम शार बुझा और ये वानटे प्रथम स्तम्भ थका बुझा ये प्रथम शार बुझा टूटे द्वित स्तम्भ थका बुझा अर्थात ये मूल तो प्रथम शार और द्वित स्तम्भ आस मूल आम तृतीय बंधनी बाइडल स्कुर ब्रेकेट बुली कह है प्रथम बंधनी एडाल राउंड ब्रेकेट बुली कह है
इतना एक नम्बर प्रश्न एक नम्बर दिया है मूल तो ए आई जे इक्वल टू आई प्लस जे होल स्क्वायर बाय टू जी मूल तो टू बाय टू घटर इते दूटा हारी आसे और दूटा स्तम्भ आसे गए आईर मान कि आईर मान वन और टू हम और जेर मान वन और टू हम इतना आम ए वान वान उलियम आईर मान वान जेर मान वान आईर मान वान प्लस जेर मान वान बाय एरमान आयरमान वान जेरमान वान गए आई प्लस जे आन प्लस वान होल स्कुआर वन प्लस वान मानने टू टू स्कुआर बै टू फोर बै टू दुरा चार दुई बज जाए यार पिछत आम उलियम ए वान टू बै टू जिको उलियाले हल मानक जास्ट इतने बहुत दिले हम आम ए वान टू उलियम आईर मान वान जेर मान वान आईर भेलू वान गए आईर सलनी वान बहुत दिया जेर सलनी टू बहुत दिया होल स्कुआर से बै टू वन प्लस टू मानने थ्री थ्री स्कुआर बै टू इकुअल टू नाइन बै टू इतना यह दूटा उलियब लगे ए टू वान आईर मान टू जेर मान वान कत बहिश इते बहिश आईर मान टू प्लस जे जेर मान वान गए टू प्लस वान होल स्कुआर बै टू टू प्लस वान थ्री थ्री स्कुआर बै टू नाइन बै टू और कि उलियब लगे ए टू टू आईर मान वान आईर मान कि टू जेर मान इते आईर मान टू जेर मान टू इते बहुत दिया आईर मान कि आईर मान टू जेर मान टू होल स्कुआर बै टू टू प्लस टू फोर फोर स्कुआर बै टू इकुअल टू सिक्सटीन बै टू इकुअल टू एट गए निर्णय मूलक तो हल निर्णय मूलक तो हल ए कत बहुत दीम आम इते ए वान वान मान बहुत दीम इतने ए वान टुर मान बहुत दीम इतने ए टू टू वान मान बहुत दीम इतने ए टू टुर मान बहुत दीम इतने ए वान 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 मान कि ए वान वान मान आ टू इतने कि टू ए वान टुर मान कि नाइन बै टू इते नाइन बै टू ए टू वान इते ए टू वान मान कि पाल आम ए टू वान मान नाइन बै टू और इते ए टू टुर मान कि पाल ए टू टुर मान पाल एट ये निर्णय करटे निर्णय करलगिया मूल अक्ष ठीक तक एक दु नम्बर प्रश्न तो कारण प्रथम अंशखि एक हम कारण एट टू बै टू मूल अक्ष दिया टू बै टू मूल अक्ष हम यू ए वान वान ए वान टू ए टू वान ए टू टू मूलत दिया ए आई जे आई बै जे आईर मान जी टू बै टू मूलक गए आईर मान वान टू और जेर मान वान टू हम दूटा हारी दूटा स्तम्भ आज प्रथम आम ए वान वान उलियब लगे प्रथम आम ए वान वान उलियब लगे आईर मान वान जेर मान वान वान बै वान मानने वान आको ए वान टू आईर मान वान जेर मान टू आईर मान वान जेर मान टू वान बै टू ए टू वान आईर मान टू जेर मान वान टू बै वान टू और ए आई जे आईर मान कि हम इतने आईर शेष टू ए टू टू आईर मान इतने आई आस आईर सलनी टू बहुम जे आज जेर सलनी टू बहुम गए टू बै टू मानने वान गए मूल अक्षर कि हम यू ए वान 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 ए वान टू हाफ ए टू वान टू ए टू टू वान पाँच नम्बर प्रश्न तो दिया थ्री बै फोर मूल अक्ष गठन कर जार मूल मूल दिया मूल यू मूल थ्री बै फोर मूल अक्षर तीन शारी और चार स्तम्भ एट थ्री बै फोर मूल अक्ष हम यू आम कि लिखीम कि शारी हम तीन शारी हम तीन शारी एट शारी दूटा शारी तीन शारी स्तम्भ कि हम स्तम्भ चार दूटा तीन चार स्तम्भ प्रथम तो जी प्रथम शारी आज वान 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 द्वित शारी आज टू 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 तृत्य शारी आज थ्री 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 थ्री
এইটো প্রথম স্তম্ভত আছে ওয়ান ওয়ান ওয়ান, দ্বিতীয় স্তম্ভত আছে টু টু টু, তৃতীয় স্তম্ভত আছে থ্রি থ্রি থ্রি, চতুর্থ স্তম্ভত আছে ফোর ফোর ফোর। এতিয়া আমি এ ওয়ান ওয়ান, এ ওয়ান টু, এ ওয়ান থ্রি, এ ওয়ান ফোর, এ টু ওয়ান, এ টু টু, এ টু থ্রি, এ টু ফোর, এ থ্রি ওয়ান, এ থ্রি টু, এ থ্রি থ্রি, এ থ্রি ফোর, এই বারোটা মৌল নির্ণয় করব। ইয়ার পিছত আমি এ ওয়ান ওয়ান এটা মানগেলা বহাই দিম, বহাই দিয়ার পিছত যেটা মৌল অক্ষ হব এইটো নির্ণয় করবলগা মৌল অক্ষ। মৌলটো দিয়া আছে এ আই জে ইকুয়াল টু হাফ অফ মডুলাস অফ মাইনাস থ্রি আই প্লাস জে, যেহেতু এতে তিনিটা শাড়ি আছে আইৰ মান ওয়ান টু থ্রি হব, আর জে যেহেতু স্তম্ভ চারিটা আছে গতি জের মান কিমান হব ওয়ান টু থ্রি ফোর, আইয়ে শাড়ি বুঝায় আর জে ইয়াত স্তম্ভ বুঝায়। প্রথমতে আমি এ ওয়ান ওয়ান উলিয়াম আইৰ মান ওয়ান জেৰ মান ওয়ান, গতি এতে আইৰ মান ওয়ান জেৰ মান ওয়ান হলে এইফালে সোফালে আইৰ মান আইৰ সলনি ওয়ান হব জেৰ সলনি ওয়ান হব, ইয়াৰ ইকুয়েল আছে ইকুয়েল দিছো হাফ আছে হাফ দিয়া, মডুলাস আছে মডুলাস দিয়া, মাইনাস আছে মাইনাস দিয়া, থ্রি আছে থ্রি দিয়া, আইৰ ভান কিমান আইৰ মান ওয়ান প্লাস জে, তিনি এক গুণ তিনি মাইনাস এ প্লাস এ মাইনাস, তিনি এক গুণ তিনি প্লাস ওয়ান মাইনাস ওয়ান মাইনাস থ্রি প্লাস ওয়ান, গতি মাইনাস টু, মডুলাস অফ মাইনাস টু মানে পজিটিভ টু, এইটো লগত লগ পূরণ এক দুই গুণ দুই, গতি কিমান হব টু বাই টু, দুইরে দুই কেবা যায় একবার। ইয়ার পিছত আমি কি ওলাব লাগে, ইয়ার পিছত আমি ওলাব লাগে এ স্কোয়ার সাপেক্স ওয়ান টু, এইটো এ ওয়ান টু হাফ, এইটো দিয়া আছে আমাক হাফ, হাফ লিখিছো মডুলাস দিয়া, মাইনাস আছে মাইনাস থ্রি, আইৰ মান কিমান আইৰ মান ওয়ান প্লাস জেৰ মান কিমান টু, জেৰ মান এইটো টু, গতি টু হয় দিয়া, তিনি এক গুণ তিনি মাইনাস প্লাস মাইনাসে প্লাস আছে মাইনাস প্লাস মাইনাস থ্রি প্লাস টু, গতি মাইনাস ওয়ান, মূলত মাইনাস ওয়ান মানে ওয়ান, হাফর লগত ওয়ান পূরণ করলে কিমান হব হাফ হব। এতিয়া আমি এ ওয়ান থ্রি উলিয়াম, এ ওয়ান ফোর উলিয়াম, এ ওয়ান থ্রি কিমান পাম, এইটো আছিল হাফ অফ হাফ অফ মাইনাস থ্রি আই প্লাস কি আছিল জে আছিল এইটো, গতিকে হাফ মডুলাস অফ মডুলাস মাইনাস থ্রি আই আইৰ ভেলু ওয়ান প্লাস জে জেৰ ভেলু, এইটো কিমান হব থ্রি আছে গতি থ্রি, এইটো মাইনাসে প্লাসে মাইনাস, তিনি এক গুণ তিনি প্লাস থ্রি, তিনি বা তিনি বিয়োগ কৰিলে শূন্য, মডুলাস অফ জিরো মানে জিরো, জিরোর লগত হাফ পূরণ করলে জিরো, এইটো তাৰপিছত এইটো হাফ অফ মডুলাস অফ মাইনাস থ্রি আই আইৰ ভেলু ওয়ান প্লাস জে জেৰ ভেলু কিমান ফোর, তিনি এক গুণ তিনি চারি বা তিনি বিয়োগ করলে এক, মডুলাস অফ ওয়ান মানে ওয়ান, গতি হাফ ইন্টু ওয়ান মানে হাফ। ইয়ার পিছত আমি ওলাব লাগে এ টু ওয়ান, এইটো কি হাফ হাফ মাইনাস থ্রি আই আইৰ ভেলু টু প্লাস জে জেৰ ভেলু ওয়ান, তিনি দুই গুণ ছয় মাইনাস সিক্স, মাইনাস সিক্স প্লাস ওয়ান মাইনাস ফাইভ, মডুলাস অফ ফাইভ মাইনাস ফাইভ মানে ফাইভ পজিটিভ ফাইভ, তো এক পাঁচ গুণ পাঁচ ফাইভ বাই টু, পিছত উলিয়াব লাগে এ টু টু হাফ অফ মাইনাস থ্রি আই আইৰ ভেলু টু প্লাস জে জেৰ ভেলু টু, গতিকে মাইনাস মাইনাসে প্লাসে মাইনাস, তিনি দুই গুণ ছয় মাইনাস সিক্স প্লাস টু মাইনাস ফোর, মডুলাস অফ মাইনাস ফোর মানে পজিটিভ ফোর, এক চারি গুণ চারি বাই টু, দুইরে চারিক দুই বাজ যায়। ইয়ার পিছত আমি উলিয়াব লাগে এ টু থ্রি ইকুয়াল টু হাফ অফ মডুলাস অফ মাইনাস থ্রি ইন্টু আই আইৰ ভেলু টু প্লাস জে জেৰ ভেলু থ্রি, তিনি দুই গুণ ছয় মাইনাস সিক্স প্লাস থ্রি মাইনাস থ্রি, মডুলাস অফ মাইনাস থ্রি মানে থ্রি, তিন এক তিনি গুণ তিনি থ্রি তিনি আর এক আছে দুই গুণ দুই, গতি থ্রি বাই টু, ঠিক এইটো ওলাব লাগে এ টু ফোর, এ টু ফোর হাফ অফ মডুলাস অফ মাইনাস থ্রি ইন্টু আই আইৰ ভেলু কিমান টু প্লাস জে জেৰ ভেলু ফোর, ঠিক তিনি দুই গুণ ছয় মাইনাস সিক্স প্লাস ফোর, তো মাইনাস টু, মডুলাস অফ মাইনাস টু মানে টু, দুই এক গুণ দুই দু টু বাই টু, টু বাই টু মানে কিমান ওয়ান। ইয়ার পিছত তোমালোকে এ থ্রি ওয়ান ইকুয়াল টু ফোর, এই তিনিটা চারিটা উলিয়াবলগীয়া আছিলে এইকেইটা নিজে উলিয়াই লবা, এ থ্রি ওয়ান টু ফোর, এ থ্রি টু সেভেন বাই টু, এ থ্রি থ্রি ইকুয়াল টু থ্রি, এ থ্রি ফোর ইকুয়াল টু ফাইভ বাই টু। এতিয়া এই মৌলবোৰ আমি ইয়াত ইয়াত বহাই দিম, এ ওয়ান ওয়ানৰ সলনি আমি
এই যেটো 1 পাইছিল এটো বহাই দিম তাছত এ 1 টোৰ মান যেটো পাইছিল বহাই দিম এই মান গেলা এনেক বহাই দিম এটো আমি বহাই দিয়ার পিছত আমি এটো আমি মূলকত এটো এ 1 অন মান এটো এ 1 2 এটো এ 1 3 এটো এ 1 4 অর মান এটো এ 2 1 এ 2 2 এ 2 3 এ 2 4 অর মান এটো এ 3 1 অর মান এটো এ 3 3 এ 3 2 মান এটো এ 3 3 মান এটো এ 3 4 অর মান এটো বহাই দিয়ার পিছত এটো যেটো মূলক পাইছো এটো নির্ণয় করিবলগিয়া মূলক আছে আশা করো তোমালোকে আজিৰ ভিডিওটোত আলোচনা করা পাঠ বা টপিকটো বুঝি পাইছা যদি বুঝি পাইছা তেনেহলে ভিডিওটো লাইক করিবা শেয়ার করিবা আর পরবর্তী ভিডিও সমূহ পাবলৈ চ্যানেলটো সাবস্ক্রাইব করে বেল আইকনটো প্রেস করিবা আজিৰ ভিডিওটো ইমানতে শেষ করেছো থ্যাংক ইউ